নমস্কার, মই বিংকু। মই চেনেল আপোনালোক সকলোকে স্বাগতম জনালো। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। বহুদিন হৈ গ'ল ভিডিঅ' বনোৱা হোৱা নাই, আপোনালোকে কিজানি পাহৰিয়ে যাব ইমান দিন ভিডিঅ' বনোৱা নাই। আজি ভাবিছোঁ কি কি বনাওঁ সেইবুলি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু বাবুক মানে টিফিনতো দি প্ৰথম তাক খুৱাই প্ৰথম, আজিকালি তাৰ ক্লাছ মানে কৰোঁতে কৰোঁতে ৰাতি হৈ যায়। ভাবিছোঁ নাই টিফিনটো বনামেই যাতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' বা ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব, ব্লগ আৰম্ভ কৰি দিওঁ। ইয়াত লৈছোঁ আমাৰ কলা বুটটো, আৰু ৰাতি মই ভিজাই থৈ দিছিলোঁ। এতিয়া মানে জ্বলি জ্বলি ৰাতি যদি আমি ব্ৰেকফাষ্টৰ বাবে অলপ মানে আগবঢ়াই থওঁ বহুতখিনি কিন্তু সুবিধা হয়। এয়া কলা চানা, আৰু মোৰ ল'ৰাটোৱে এইটো কিন্তু ৰেচিপিটো খাই ভাল পায়, ছোৱালীটোও ভাল পায়। আজি ভাবিছোঁ তাত টিফিন বক্সটো দিম, ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো হৈ যাব। ইয়াত লৈছোঁ এটা মই কুকাৰ, ইয়াত দিলোঁ বুটখিনি, ইয়াত দিছোঁ পানী, ইয়াত দিছোঁ অলপমান নিমখ, অলপমানেই দিছোঁ, মই পিছত মছলা ভাজোঁতে আৰু দিম। ইয়াত মই ঢাকনখন লগাই দিছোঁ, লগাই ইয়াৰে মই চাৰিটা বা পাঁচটা হুইচেল দি লওঁ। এয়া মই চাৰিটা হুইচেল দি ললোঁ, গতিকে গেছটো এতিয়া মই ঠাণ্ডা কৰি ল'ম। ইয়াত মই লৈছোঁ এটা বাতি, আৰু ভাবিছোঁ মছলা ইয়াৰ লগত কিন্তু মছলাৰ ৰুটি খাই খুব ভাল লাগে। ইয়াতে লৈছোঁ আটা, আটাৰ সলনি কিন্তু ময়দা ব্যৱহাৰ কৰিব পাৰি, কিন্তু মই হেল্ডিভাৱে বনাম সেইবাবে ইয়াতে দিলোঁ আটা। মই তিনিজনৰ বাবে বনাম বাবে চাৰি কৰচ আটা দিলোঁ। ইয়াতে দিছোঁ দুচামুচ ঘি, ঘিৰ সলনি কিন্তু তেল দিব পাৰি, মই আৰু হেল্ডি বনাম বাবে ঘিয়ে দিছোঁ। ইয়াত দিছোঁ নিমখ, আৰু যিমানে আমাৰ মৈয়ামটো মানে মাৰোঁতে ভাল হয়, মানে মৈয়ামটো দিওঁতে ভাল হয়, তেতিয়া কিন্তু ৰুটি হওক কৰত হওক ক্ৰিস্পি হয়। গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এয়া মই গোটেইখিনি মিক্স কৰা হৈ গ'ল, ইয়াতে দিছোঁ অলপ অলপকৈ পানী দি ইয়াৰে এটা মই ডো বনাই ল'ম। এয়া মই ডোটো বনাই লৈছোঁ, বনাই আধা ঘণ্টামান এনেকুৱাকৈ থৈ দিম। আৰু যিকোনো বস্তু কিন্তু বনোৱাৰ আগতে যদি আটা বা চাউল দালি এইবোৰ কিন্তু অলপ যদি ধুই বা সানি থৈ দিওঁ তেতিয়া কিন্তু ৰুটি হওক পৰঠা খুব ছফ্ট হয়। এয়া এনেকুৱাকৈ আধা ঘণ্টামান থৈ দিওঁ। ইয়াতে মোৰ গোটেইকেইটা বুটেই ভালদৰে সিদ্ধ হৈ গৈছে, এনেকুৱাকৈ ভাঙি দিওঁতে গোটেইকেইটা ভাঙি গৈছে। মানে ভালকৈ সিদ্ধ হ'লে তৰকাৰীখন খুব টেষ্টি হয়, আৰু এইটো হেল্থৰ বাবেও ভাল। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিছোঁ অলপমান মিঠাতেল, আৰু এইখন তৰকাৰী কিন্তু ঘিত বনাব পাৰি। মই মিঠাতেল দিছোঁ, পিছত তৰকা অলপ মাৰি দিম ঘিত। ইয়াত দিলোঁ মিঠাতেল, এয়া মোৰ তেল গৰম হৈ গ'ল। ইয়াতে অলপমান দিছোঁ জিৰা, ইয়াত দিছোঁ পিঁয়াজ, এয়া মই পিঁয়াজখিনি অলপ ভাজি লৈছোঁ। লোৱাৰ পিছত ইয়াতে দিলোঁ বিলাহী, বিলাহীৰ মই গুটিটো পেলাই দিছোঁ, দি বিলাহী টুকুৰাখিনি দিছোঁ, এইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে লৈছোঁ অলপ আদা, আৰু ইয়াত লৈছোঁ অলপ নহৰু, এইখিনি ইয়াতে খুন্দি দিম। এয়া মই এইখিনি খুন্দি ল'লোঁ, এনেকুৱাকৈতো আধা ঘণ্টাকৈ দিলে যিকোনো ৰেচিপিতে খুব ভাল লাগে। আৰু এইটো কিন্তু খুব ভাল, মই এমাজনৰ পৰা লোৱা, আপোনালোকক মই লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰে। ইয়াতে দিছোঁ এচামুচ, আৰু অলপমান দিলোঁ, দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। ইয়াতে দিছোঁ অলপমান নিমখ, মই কিন্তু বইল বুট বইল কৰোঁতেও দিছিলোঁ, সেইবাবে অলপ কমকৈ দিছোঁ। ইয়াতে দিছোঁ হালধি পাউডাৰ, ইয়াত দিছোঁ জিৰা পাউডাৰ, ইয়াত দিছোঁ অলপমান ধনিয়া পাউডাৰ, ইয়াত দিছোঁ অলপ ৰঙা জলকীয়া পাউডাৰ, দি গোটেইখিনি মছলাই ভালদৰে আকৌ ভাজিম। এয়া মই গোটেইখিনি মছলাই ভাজি ল'লোঁ, লৈ ইয়াতে দিলোঁ বুটখিনি, আধা বুট দি দিম, আধা মই অলপ মেচ কৰি দিম, তেতিয়াহ'লে গ্ৰেভিটো মানে ডাঠ হয়। আৰু মই আলু নিদিওঁ, আলু দিব পাৰি, আলু দিলেও কিন্তু গ্ৰেভি ডাঠ হয়। মই আলু মিডিয়াকৈ বনাওঁ, কাৰণ কিয় আমাৰ ঘৰত আলু খুব কমকৈ চলে। দি গোটেইখিনি ভালদৰে বইল হ'ব দিম।
ইয়াতে লৈছো এডাল মই পটেটো মেচাৰ এইখিনি অলপ এনেকুৱাকে ভাঙি দিম যাতে গোটেইখিনি গ্ৰেভি মোৰ ডাঠ হয় মিক্সিত দিবও পাৰি তথাপি মিক্সিত দিয়াতকৈ এইটো কাম সহজ আৰু এনেকুৱাকে দিলে তেতিয়া আৰু গ্ৰেভিটো গোটা হয় আলুৰ সলনি এইটো কাম কৰিলে বেছি ভাল হয় এনেকুৱাকে ভাঙি দিছোঁ এয়া মই গোটেইখিনি মেচ কৰি ল'লোঁ এনেকুৱাকে এয়া মই তৰকাৰীখিনি এইখিনিও মিক্স কৰি দিছোঁ দি গোটেইখিনি ভালকৈ লৰাই দিছোঁ আৰু আপোনালোকে যদি আলু খায় তেতিয়াহ'লে আলু এটা ভাঙি দিবও পাৰে কিন্তু যিবিলাক আলু নাখায় এইটো সহজ আৰু মই গোটেইখিনি ভাঙি দিলোঁ দিখিনি ভালদৰে বইল হ'ব দিম এতিয়া এয়া মোৰ আঞ্জাখন উতলি গ'ল ইয়াতে দিছোঁ অলপমান চেনি চেনি দিলে অলপ মিঠা মিঠা হয় আৰু বেলেঞ্চটো আমাৰ ঠিক থাকে ইয়াতে দিলোঁ এচামুচ সৰু চামুচখনেৰে চেনি ইয়াত লৈছোঁ এখন মই তৰকা পেন ইয়াতে দিম মই দুচামুচমান ঘি ইয়াত দিছোঁ অলপমান জিৰা ইয়াত দিছোঁ অলপমান কাশ্মীৰি এতিয়া কিন্তু মই গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ বন্ধ কৰাৰ পিছতে কাশ্মীৰিটো দিলোঁ এয়া মই আঞ্জাখনৰ ওপৰত দি দিছোঁ আৰু দেখাতো ধুনীয়া হয় খায়ো ভাল লাগে ঘি তৰকা যিকোনো বস্তুতে কিন্তু খুব ভাল লাগে দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ ইয়াত লৈছোঁ অলপ জলকীয়া আৰু অলপ লৈছোঁ ইয়াত ধনিয়া পাত সেইখিনি মই ইয়াৰ ওপৰত দি দিছোঁ এয়া মই গোটেইখিনি দি ভালদৰে লৰাই দিলোঁ এয়া মই ৰেডি হৈ গ'ল বুটৰ তৰকাৰী আৰু এনেকুৱাকৈ বনালে খুব টেষ্টি লাগে পিছত যদি আমি ঘি তৰকা দি দিওঁ খুব টেষ্টি লাগে এয়া ৰেডি হৈ গ'ল ইয়াতে লৈছোঁ মই আটা মই এয়া মচলা পৰঠা বনাম এনেকুৱাকৈ এটা বল বনাই ল'লোঁ ইয়াতে মই আটা এয়া লগাই লৈছোঁ লগাই মই অলপ ডাঙৰকৈ ৰুটি এখন বেলিলোঁ এয়া মই ৰুটিখন বেলি ল'লোঁ এয়া মই ৰুটিখনত ইয়াতে অলপ অলপ ঘি মচি দিম ঘিৰ সলনি কিন্তু তেল দিবও পাৰি মোৰ আৰু ঘিয়ে দিওঁ মই এইবোৰ ঘি ঘৰতে বনোৱা সেইবাবে যিকোনো ৰেচিপিত মই অলপ অলপ ব্যৱহাৰ কৰোঁৱেই এয়া মই গোটেইখন ৰুটিতে অলপ ঘি মচি লৈছোঁ ইয়াত দিছোঁ অলপমান জলকীয়া পাউডাৰ এয়া কিন্তু ৰঙা জলকীয়া পাউডাৰ কাশ্মীৰি মই গোটেইখন ৰুটিতে দি দিলোঁ অলপ লৈছোঁ আজোৱাইন আজোৱাইন হাতেৰে এনেকুৱাকৈ মোহাৰি দিছোঁ মোহাৰি ইয়াৰ ওপৰৰ পৰাই মই দি যাম এনেকুৱাকৈ গোটেইখিনি ৰুটি মই বনাম মই আজোৱাইন দি দিলোঁ ইয়াত লৈছোঁ অলপ চাট মচলা সেয়াও দিছোঁ ওপৰে পৰে আপোনালোকে যিমান মানে চাটপাত খাব বিচাৰে সিমানে চাট মচলা দিব মই অলপ বেছিকৈ দিছোঁ ইয়াৰ ওপৰত দিছোঁ অলপমান ধনিয়া পাত ধনিয়া পাত দি এনেকুৱাকৈ মই ভাজ কৰি দিম এনেকুৱাকৈ ভাজ কৰি দিম ট্ৰেংগল চেপত বনাম মই ভাজ কৰি দিলোঁ দি এইফালে মই অলপ ঘি মচি দিম যাতে মোৰ লেয়াৰকেইটা মচলা পৰঠাত ফুলা যায় ফুলা গ'লে গোটেইকেইটাই মানে ক্ৰিস্পি লাগে মই অলপ অলপ এনেকুৱাকৈ দিছোঁ ঘি মচি দি এতিয়া আকৌ বন্ধ কৰি দিলোঁ এয়া মই এনেকুৱাকৈ টেংগল বনাই লৈছোঁ ইয়াতে মই অলপ আটা ছটিয়াই দিছোঁ এইখন মই অলপমান বেলিলোঁ এয়া মই এনেকুৱাকৈ বেলি লৈছোঁ টেংগেলৰ পৰা
ইয়াত লৈছো মই এখন তাওয়া তাওয়াখন গরম হব দিছো ইয়াত দিলো পরোটাখন এয়া মোৰ এটা সাইড হৈ গল আনটো সাইড এনেকুৱাকে উলটাই দিছো এয়া মোৰ দুটা সাইডে হৈ গল এতিয়া মই ইয়াতে ঘি মুচি দিছো ঘিখিনি মোৰ অলপ ফ্ৰিজত আছিল বাবে এনেকুৱাকে গোটা গোটা হৈ গৈছে ইয়াতে অলপ মই এনেকুৱাকে মুচি মুচি দিছো এয়া মোৰ এখন পৰঠা হৈ গল বাকীবোৰো এনেকুৱাকেই বনাম এনেকুৱাকে খুব ধুনীয়া হয় আৰু ক্ৰিস্পি হয় আৰু টেষ্টিও হয় মাজে সময়ে কিন্তু এনেকুৱাকে অলপ মছলাদাৰ বস্তু খাই ভাল লাগে এয়া ৰেডি হৈ গল এনেকুৱাকেই বনাম এয়া মই গোটেইখিনি পৰঠাই বনাই ললো এয়া ধুনীয়াকে কিন্তু এনেকুৱাকে ফুলি ফুলি গৈছে আৰু ধুনীয়া ক্ৰিস্পিও হৈছে আৰু এনেকুৱাকেও মানে বুটৰ লগত যিকোনো বুটৰ লগতে সৰু কাবুলি চানাটোৰ লগতো এনেকুৱা মছলা পৰঠা খাই ভাল লাগে আৰু এইটোৰ লগতো ভাল লাগে কলা চানাটোৰ লগতো এই গোটেইখিনি পৰঠা ৰেডি হৈ গ'ল ইয়াত লৈছো এখন কাঁহী ইয়াৰ হাজবেণ্ডক দিম এয়া ব্ৰেকফাষ্ট আৰু এয়া বাবু খায়ো যাব আৰু টিফিনতো সি লৈ যাব ইয়াতে দিলো এয়া বুটৰ তৰকাৰী ইয়াতে দিলো দৈ এয়া হল হাজবেণ্ডৰ ব্ৰেকফাষ্ট ইয়াতে লৈছো এয়া মোৰ ব্ৰেকফাষ্ট চবকে দিলো চবে গলো কিন্তু তাৰপিছতে মোৰ লৈছো মই কিন্তু দৈ ভাতৰ লগতে খাই ভাল পাওঁ ৰাতিপুৱা মানে ব্ৰেকফাষ্টত খাই ভাল নাপাওঁ হাজবেণ্ডো গ'ল বাবু গ'ল যোৱাৰ পিছতে মই লৈছো এয়া ব্ৰেকফাষ্ট আজি কিন্তু কলা বুটটো মানে খুব টেষ্টি হৈছে মই খাই ভাবিলো নাই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেকুৱা হৈছে খাই মই খায়ে আপোনালোকৰ লগত গলো আৰু মছলা পৰঠাও কিন্তু খাই এনেকুৱাকে ভাল লাগে আৰু মছলা পৰঠা কিন্তু চাহৰ লগত খায়ো ভাল লাগে মই আজি ব্ৰেকফাষ্টতে বনাই দিছো আৰু মছলা পৰঠাৰ লগত যদি গাখীৰ চাহ আপোনালোকে খায় তেনেহ'লে একাপ একাপ যদি গাখীৰ চাহ লয় মছলা পৰঠাও খাই ভাল লাগে কিন্তু মোৰ ঘৰত গাখীৰ চাহ নচলেই মইতো নাখাওঁৱেই মই চাহে নাখাওঁ মই খালি এবাৰেই চাহ খাওঁ ৰাতিপুৱাৰ সময় আৰু কেতিয়াবা মন গ'লে গধূলি একাপ খাওঁ এনে মই চাহ নবনাওঁৱেই আৰু মোৰ হাজবেণ্ডো আজিকালি বেছি এটা চাহ নাখায় আগতে চাহ বহুত খাইছিল আজিকালি নাখায় আৰু খালেও মানে কি চেনি নাই চাহপাতে অকল আৰু আজিৰ এই দুটা ৰেচিপি যদি আপোনালোকে যদি চাই ভাল পালে তেনেহ'লে লাইক এটাও দিব আৰু মই কিন্তু মানে বহুদিন মানে ভিডিঅ' বনাব পৰা নাই কাৰণ কিয় অলপমান মানে কামত ব্যস্ত আছিলোঁ সেইবাবে আৰু আজিৰ ৰেচিপি দুটা যদি চাই ভাল পালে তেনেহ'লে লাইক এটাও দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিৰ বাবে আহোঁ থেংক ইউ বাই